ৰাজ্যত পুনৰ এনকাউণ্টাৰ ঘটনা। আজি পুৱাই ডিব্ৰুগড় তিনঠেঙীয়াত আলফাৰ লিংকমেনৰ সৈতে সংঘৰ্ষ। সংঘৰ্ষত শিৱসাগৰ গেলেকীৰ বৰবাৰী কছাৰী গাঁৱৰ হেমচেতিয়া নামৰ চালফা সদস্য তথা বৰ্তমানৰ আলফা স্বাধীনৰ লিংকমেনজনক ভৰিত গুলী লাগি অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ আছে। হেমচেতিয়াই আৰক্ষীৰ অভিযানত এটা গ্ৰেনেড আৰক্ষীলৈ নিক্ষেপ কৰোঁতে খোৱাং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাণানাথ আঘাতপ্ৰাপ্ত হয়। উল্লেখ্য যে কালি বিয়লি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমীপৰ পৰা তিনিচুকীয়া হিজুগুৰি পুষ্পাঞ্জলি দেৱী গগৈক বৃহৎ টকাসহ গ্ৰেপ্তাৰৰ পাছতেই আৰক্ষীৰ জেৰাত মহিলা লিংকমেনগৰাকীয়ে খোৱাং দুলীয়া ডিমৰ পৰা গ্ৰেপ্তাৰ কৰিছিল হেমচেতিয়াক। হেমচেতিয়াৰ পৰা আৰক্ষীয়ে এখন এল্ট' কেটেন বাহন আৰু লগতে 1,64,000 টকাসহ বহুতো আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে। আৰক্ষীয়ে দুইজনৰ পৰা মুঠ 4,00,000 টকা জব্দ কৰিছে।